নমস্কাৰ মই জ্যোতিদীপ বৈশ্য আপোনালোকক স্বাগতম জনাইছো ভাৰত আৰু চীনৰ মাজত অৰুণাচল প্ৰদেশৰ টাৱাংৰ ইয়াংছিত সংঘাতৰ সৃষ্টি হৈছে ইয়াক লৈ আজিও দেশজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে চীনা সৈন্যই টাৱাংত প্ৰৱেশৰ চেষ্টা কৰিছিলে যাৰ প্ৰত্যুত্তৰ 9 ডিচেম্বৰত ভাৰতীয় সৈন্যই দিলে এই সংঘাত কিদৰে সৃষ্টি হৈছিলে তাৰ তথ্য আমি আপোনালোকক গ্ৰাফিক্সৰ সহায়ত দেখুৱাবলৈ চেষ্টা কৰিছো ইতিমধ্যে বহু কথা পোহৰলৈ আহিছে সূত্ৰসমূহে দাবী কৰা অনুসৰি তাৰ তথ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে চীন এয়া হৈছে ভাৰত চীন আৰু ভাৰতৰ এয়া হৈছে সীমান্ত অঞ্চল অৰুণাচল প্ৰদেশৰ এয়া সীমামূৰীয়া অঞ্চল লাইন অফ এক্সুৱেল কণ্ট্ৰল আপোনালোকে দেখিছে এই যিটো য়েল্ল' লাইন আছে এয়া হৈছে লাইন অফ এক্সুৱেল কণ্ট্ৰল আৰু চীনৰ তৰফৰ পৰা ইয়াতে ধাৰাবাহিকভাৱে বিভিন্ন সময়ত উত্তেজনাৰ সৃষ্টি কৰাৰ প্ৰচেষ্টা চলি আছিলে যিটো ঘটনা 9 ডিচেম্বৰতো পুনৰাবৃত্তি হোৱা পৰিলক্ষিত হয় আপোনালোকে এটা ৰেড লাইন দেখিছে এই ৰেড লাইনটো হৈছে যিটো ৰেড লাইন আপোনালোকে দেখিছে এয়া হৈছে চীনে নিৰ্মাণ কৰা এটা পথ এখন গাঁৱৰ পৰা চীনে একেবাৰে লাইন অফ এক্সুৱেল কণ্ট্ৰলৰ সমীপলৈকে পথ নিৰ্মাণ কৰিছে ইয়াৰ উদ্দেশ্য হৈছে ভাৰতীয় সেনাৰ গতিবিধিৰ ওপৰত নজৰ ৰখা যিখন গাঁও আপোনালোকে দেখিছে এই গাঁওখন হৈছে সীমান্তত থকা চীনৰ গাঁও য'ত কোৱা হৈছে গাঁওখনত সেনা বাহিনীৰ লোকো থাকে সাধাৰণ নাগৰিকো থাকে আৰু তেওঁলোকে ভাৰতৰ ওপৰত নজৰ ৰাখে এইসমূহ হৈছে ভাৰতীয় সেনাৰ আউটপোষ্ট এইটো এটা ভাৰতীয় সেনাৰ আউটপোষ্ট আন এটা আউটপোষ্ট এইদৰে ভাৰতীয় সেনাৰ অৱস্থিতি ভাৰতৰ এই প্ৰান্তটোত অৰুণাচলৰ এই প্ৰান্তটোত যথেষ্ট আছে যিটো ৰেড ডট দেখিছে ধাৰণা কৰা হৈছে চীন আৰু ভাৰতীয় সেনাৰ মাজত এই প্ৰান্ততে সংঘাতৰ সৃষ্টি হৈছিলে কিয়নো ভাৰতীয় সেনাৰ দখলত থকা এটা আউটপোষ্ট দখলৰ বাবে চীনে প্ৰচেষ্টা কৰিছিলে ইয়াতেই ভাৰত চীনৰ সংঘাত হৈছিলে কিন্তু চীনক ভাৰতীয় সেনাই এই প্ৰান্তটোত প্ৰত্যুত্তৰ দিয়া পৰিলক্ষিত হৈছে চীনৰ তৰফৰ পৰা প্ৰায় যি 300 সেনা বাহিনী আহিছিলে তাক ভাৰতীয় সেনাই প্ৰত্যুত্তৰ দি উভতাই পঠিয়ালে এইদৰে এই বিষয়ক লৈ এতিয়াও চৰ্চা অব্যাহত আছে আমি পুনৰবাৰ আপোনালোকক দেখুৱাইছোঁ যে কিমান উচ্চতাত এই ঘটনা সংঘটিত হৈছে টাৱাঙৰ আপোনালোকে উচ্চতা জানে যে 16,500 ফুট উচ্চতাত এটা পৰ্বতীয়া অঞ্চল হিমালয় অঞ্চল তাৰ পৰা 25 কিলোমিটাৰ নিলগত এই হিমালয়ন ৰিজনটোতেই ভাৰতীয় সেনা আৰু চীনা সৈন্যৰ মাজত সংঘাতৰ সৃষ্টি হৈছিলে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ আমি পুনৰবাৰ আপোনালোকক গ্ৰাফিক্সৰ সহায়ত সমগ্ৰ ঘটনা দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া চীন যি তিব্বত আছিলে চীনে দখল কৰিছে নিজক অংশৰ বুলি কয় আৰু চীনে কয় যে এই যিসমূহ অঞ্চল আছে এইসমূহ তেওঁলোকৰ অঞ্চল ভাৰতে কয় এইসমূহ অঞ্চল আমাৰ অঞ্চল অৰ্থাৎ লাইন অফ এক্সুৱেল কণ্ট্ৰলৰ এই সীমান্তৱৰ্তী যিটো অঞ্চল এয়া হৈছে বিবাদিত অঞ্চল বা ডিছপিউটেড লেণ্ড ইয়াক লৈ দীঘলীয়া সময় ধৰি চীনা সৈনিক আৰু ভাৰতীয় সৈনিকৰ মাজত সংঘাত আছে 9 তাৰিখে যি ঘটনা সংঘটিত হৈছিলে ইয়াৰ পূৰ্বেও এনেকুৱা ঘটনা সংঘটিত হৈছিল চীনে ইয়াত পথ নিৰ্মাণ কৰিছে নিৰ্মাণ কাৰ্য চলাইছে উদ্দেশ্য হৈছে যে একেবাৰে সীমাত আহি ভাৰতৰ সেনা বাহিনীৰ ওপৰত ভাৰতৰ গতিবিধিৰ ওপৰত নজৰ ৰখা টাৱাঙৰ সীমান্তৱৰ্তী অঞ্চলত নজৰ ৰখা এই যিখন সীমান্তৰ চীনা গাঁও আছে কোৱা হয় ইয়াত সাধাৰণ নাগৰিকৰ লগতে চীনা সৈনিক থাকে তেওঁলোক সাজু হৈ থাকে কিন্তু ভাৰতো কম নহয় ভাৰতৰ আউটপোষ্ট চাওক ইয়াত আছে অৰ্থাৎ এই সীমান্ত অঞ্চলত ভাৰতীয় সেনাৰ কটকটীয়া নিৰাপত্তা বেষ্টনী আছে ভাৰতীয় সেনাই এই অঞ্চলটোত টহল দি থাকে যিটো সংঘাত হৈছে যিটো ৰেড ডট আপোনালোকে দেখিছে ধাৰণা কৰা হৈছে যে এই প্ৰান্তটোতেই ভাৰতীয় সেনা আৰু চীনা সৈন্যৰ মাজত সংঘাতৰ সৃষ্টি হৈছিলে য'ত ভাৰতীয় সৈন্যই চীনা সৈন্যক প্ৰত্যুত্তৰ দিলে আৰু চীনা সৈন্য তাৰ পৰা আঁতৰি যোৱা পৰিলক্ষিত হৈছে উল্লেখযোগ্য যে ভাৰতীয় সেনা আৰু চীনা সৈন্যৰ মাজত যি সংঘাত হৈছিলে টাৱাঙৰ ইয়াংছি নামৰ অঞ্চলটোত ইয়াত কোনেও ফায়াৰ আৰ্মছ ব্যৱহাৰ কৰা নাছিলে অৱশ্যে তেওঁলোকে বন্দুক লৈ আহিছিলে কিন্তু ভাৰত আৰু চীনৰ মাজত যি চিজ ফায়াৰ এগ্ৰিমেণ্ট আছে সেই অনুসৰি বন্দুকৰ বা গুলিৰ কোনেও ব্যৱহাৰ কৰিব নোৱাৰে কিয়নো গুলিৰ ব্যৱহাৰ কৰিলে চিজ ফায়াৰ উলংঘন হ'ব আৰু হয়তো যুদ্ধৰ সূচনা হ'ব পাৰে ইয়াৰ পৰিৱৰ্তে লাঠিৰে চীনে আক্ৰমণ কৰিছিলে তাৰ প্ৰত্যুত্তৰ ভাৰতীয় সেনাই দিয়াও পৰিলক্ষিত হৈছিলে এইদৰে আমি আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ যে অৰুণাচলৰ ইয়াংছিত টাৱাঙৰ ইয়াংছিত কিদৰে চীনে অনুপ্ৰৱেশৰ চেষ্টা কৰিছিল আৰু তাৰ প্ৰত্যুত্তৰ ভাৰতীয় সেনাৰ তৰফৰ পৰা দিয়া হৈছিল